তো হেল্ল গাইছে, আপোনালোক সকলোকে মৰিগাঁৱলৈ দিছোঁ স্বাগতম আছে। আৰু আজি ৰাতি ৰাতিপুৱাই চাইকেলিং কৰিবলৈ ওলাই আহিছোঁ। এতিয়া 5:50 আছে, পিছফালে ভিউটো দেখিব আছে, পুৰা নিয় হৈ আছে ব'লক আজি 10-12 কিলোমিটাৰমান চাইকেলিং কৰিম। মানে ধুনীয়াকৈ আৰু আপোনালোকক কি পাওঁ দেখাই লৈ যাম। ভিডিঅ'টো শেষলৈ ধুনীয়াকৈ চাই থাকিব। আৰু গাইজ এতিয়া মানে আহি আহি পেলাই ধুনীয়াকৈ মানে আহতগুৰি পাৰ হৈ আহিলোঁ। এতিয়া 2 মিনিট পামগৈ আৰু। এতিয়া এইখিনি আগত এতিয়া 3টা ৰাস্তা আছে আপোনালোকক, এখন আৰু এইফালে সৰিয়হ পৰি থৈছে। এতিয়া মোবাইলত আহিছে নে নাই নাজানো, যিহেতু পুৰা নিয় পৰি আছে। আৰু আপোনালোকে এফালে দেখিবলৈ পাইছে যিহেতু এইডাল আপোনালোকে যিটো বাওঁহাতে এফালে গ'লে মানে গছ গুৰিছে, এইডালে যাব পাৰে ধুনীয়াকৈ ভয়া কৰি। আৰু এইফালে মই কিন্তু এইফালে কোঁহাতে চিচি ব্লকটো আহি গ'লোঁ, যিহেতু 2 মাইল হৈ পেলাই ধুনীয়াকৈ মানে পথোৱা জেগা, ধুনীয়া ভাল ভাল যি আছে মানে সেইফালে যাম যিহেতু চাইকেল লৈ আহিছোঁ। আৰু গাইছে এইটো 2 মাইল নামঘৰত দেখিছে, কি ধুনীয়া লাগিছে দেখিবলৈ পাইছে, কি ধুনীয়া লাগিছে, লাইটিং কৰি থৈছে। আৰু এফালে যদি আগলৈ যায় যাই থাকোঁ আৰু কি কি যাওঁ দেখো দেখুৱাই লৈ যাওঁ পুৰা স্পীড ব্ৰেকাৰ। আৰু এইফালে একদম পথাৰ এইবিলাক দেখিবলৈ পাইছে চব। এতিয়া গাঁৱৰ ভিতৰত দেখিবলৈ আকৌ ধুনীয়া পথ ওলাই যাওঁ সিটো চাইডতে। আৰু গাইজ মানে আহি আহি মানে চাইকেলত আহি গ'লোঁ, এতিয়া সিধাবাৰী পাওঁ পাওঁ আছে। এতিয়া পিছৰ চাইডৰ ভিউটো চাওক, চবফালে খেতি আৰু আমাৰ অসমীয়া মানুহ যেতিয়া ৰাখৰ পিছত কাটিব হৈছে, যিহেতু পানী দুনি ইমান নাই তেনেকৈ জোখত হৈছে। আৰু ধুনীয়া ধুনীয়া জেগা কিছুমান আছে, আগলৈ দেখাই লৈ যাম ধুনীয়াকৈ ভিডিঅ'টো স্ক্ৰীন মৰাই চাই যাব। আৰু গাইজ আগফালে দেখাবলৈ আছে সিধাবাৰী 2 কিলোমিটাৰ। আৰু এইফালে এইফালে পুখুৰী আৰু কাষৰ ভিউটো চাওক, সূৰ্য ওলাবই পৰা নাই। আৰু ভিডিঅ'টো আপোনালোকে আইফোনত দেখা পাইছে, আইফোনৰ কাৰণে অকণমান ক্লিয়াৰ হৈছে বেলেগ এণ্ড্ৰইড ফোন আৰু হেৰি হ'লে সৈতে আগত মানে নিয় হৈ লাগি আছে নে এইবিলাক দেখিবলৈ পাইছে। ধানবিলাক পূৰা কাটি কাটি মুঠি কৰি ধৰি দিছে একদম। ৰাতিপুৱা মাৰাথন চাইকেলিং কৰিব ওলাই আহোঁ মানে, ওলাই নবনাওঁ মানে এতিয়া এখন ভাবিছোঁ মানে কেতিয়াবা কাটিছিল এনেকৈ এটা দুটা ইচ্ছা গ'লে এটা দুটা ধৰ বনাই দিম ধৰ। আৰু এইবিলাক চৰাইবিলাক পূৰা ওলাই ওলাই আহিছিলে। আৰু এইফালে ভেলিটো ওলাই ধুনীয়া লাগিলে হ'লে কিন্তু ওলোৱা নাই বৰ্তমান। আৰু এইফালে দেখিছোঁ পূৰা পানীয়ে আছে তালফতে অলপ, এতিয়া আগলৈ অলপ যাই থাকোঁ আৰু কি পাওঁ নাখালি ৰাস্তাখন ধানবিলাক দেখিছোঁ। আৰু গাইজ আহি আহি মানে 9 বজা পাই গ'লোঁ। আৰু ভিডিঅ'টো মানে আজি অলপ মানে চাইকেলিঙৰ ভিডিঅ' বনাইছিলোঁ, অলপ ভাল লাগিছে, লগ পাইছোঁ নতুন এটা ধুনীয়া ভিডিঅ'।